গুড মর্নিং ফ্রেন্ডস, মই জয়া। মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই ব্লগটো আৰম্ভ কৰিছোঁ আৰু এনেদৰে বনাম বুলি ৰৈছে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। যদি ভাল লাগে লাইক এটা নিশ্চয় কৰিব, শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল। আৰু যদি কোনোবা নতুন মোৰ চেনেললৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। ব'লক এতিয়া ভিডিঅ'ৰ মাজলৈকে যাওঁ। এতিয়া দেখোন মই জালত মাছ কিমান লাগিছে। ৰাতি জাল পাতি থৈছিলে, এয়া ডাঙৰ ডাঙৰ মাগুৰ মাছ লাগিছে আৰু মাছতকৈ কেঁকৰা বেছিকৈ লাগিছে। এখন নহয় দুখন জাল পাতিছিলে, দুয়োখন জালতে মাছ লাগিছে। মাছতকৈ কেঁকৰা বেছি লাগিছে আৰু জালখন বেয়া কৰি পেলাইছে। এয়া দেখা পাইছে নহয়, একেবাৰে লাড্ডু বনাই দিছে জালখন। আৰু এয়া মাছখিনি এৰুৱা হ'লে মই মাছখিনি বাচিব লাগিব, গতিকে অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। এয়া ভাইটিয়ে মাছ উলিয়াই আছে আৰু মাছ এটাও মৰা নাই। মাগুৰ মাছকেইটা গোটেইকেইটা জীয়াই আছে। আৰু এখন জাল পাতিছে, সেইখনতো মাগুৰ মাছেই লাগিছে। আৰু এইখিনি মই এৰুৱা হ'লে বাচি ল'ম। প্ৰথমতে মই এতিয়া এইখিনি এৰুৱা হ'লে মাইনাক স্কুলত যোৱাৰ কাৰণে ৰেডি কৰি লওঁ। এয়া মাছ লাগিছে জালত, এতিয়া বাচিম মাছ। মাছ বাচি কিনে মই আপোনালোকক দেখুৱাম কিমানখিনি মাছ হয়। আৰু ইয়াতে আছে চাৰিটা মাগুৰ ডাঙৰ ডাঙৰ, তেতিয়াহ'লে চাই থাকোঁ। মোৰ মাছ বাচা হৈ গ'ল আৰু এয়া মাগুৰ মাছ। ধুই অকণমান ৰ'দত দি দিছোঁ, পানীটো যাই লওক। এয়া মাছ বনাবৰ কাৰণে ঔটেঙা আনিছোঁ। প্ৰথমতে মই মাছখিনি ভাজি লওঁ। নিমখ হালধি সানি লৈছোঁ আৰু গেছত কেৰাহীখন উঠাই দিছোঁ। কেৰাহী গৰম হোৱাৰ লগে লগে তেল দি দিছোঁ। মাছটো সকলোৱে ভাজে, তথাপিতো কি কৰিলোঁ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিলোঁ। আৰু ইয়াত তেল গৰম হৈছে আৰু এতিয়া মই ইয়াতে মাছখিনি ভাজি লওঁ। তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰি চাই থাকিব বুলি আশা কৰিলোঁ। এয়া মই মাছ বহাই দিলোঁ, এতিয়া ছিটিকিব আৰু ভিডিঅ' কৰা নহ'ল। একেবাৰে ভাজা শেষ হৈ গ'ল এইখিনি মাছ। আৰু এতিয়া ঔটেঙাখিনি মই সিজাই থৈছোঁ আৰু আলুকেইটাও সিজাই থৈছোঁ। এতিয়া বনাম ঔটেঙাৰ লগত মাগুৰ মাছ। আৰু ঔটেঙা বনাবৰ কাৰণে কেৰাহীখন গেছত বহাই তেল দি দিলোঁ আৰু এয়া আলুখিনি সিজাই থৈছোঁ। এতিয়া আলুখিনি মই প্ৰথম তেলত ভাজি ল'ম। এয়া তেল গৰম হোৱাৰ লগে লগে আলুখিনি বহাই দিলোঁ আৰু এইখিনি প্ৰথমতে ভালদৰে ভাজি লওঁ। আলুখিনি অকণমান ভজা যোৱাৰ পিছত ইয়াতে দি দিম নিমখ। সোৱাদ অনুসৰি নিমখ দি দিলোঁ আৰু প্ৰয়োজন অনুসৰি হালধি দি দিম। এয়া হালধি দি দিলোঁ। আলুখিনি প্ৰায় ভজা হৈয়ে গ'ল আৰু ইয়াতে দি দিছোঁ সিজাই থোৱা ঔটেঙাখিনি। আৰু ঔটেঙাখিনি দিয়া হৈ গ'ল, এতিয়া ইয়াতে দিম মই পানী। যিখিনি প্ৰয়োজন হয় সেইখিনি দি লৈছোঁ। এতিয়া 15 মিনিট পিছত মই ঢাকনিখন গুচাই চাইছোঁ, ইয়াত ঔটেঙাৰ আঞ্জা উতলি আছে আৰু মাছ দিব সময় হৈ গ'ল। এতিয়া মই ইয়াতে মাছখিনি দি ল'ম।
ইয়া মাছ দি দিলো। আৰু এতিয়া মই নমাই থ'ম। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক এটা নিশ্চয় কৰিব, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল।